এবাৰ উচ্চতৰ মাধ্যমিকৰ ফলাফলক লৈ এটা ব্ৰেকিং নিউজ লৈ আহিছো উচ্চতৰ মাধ্যমিকৰ ফলাফলৰ দিন ঘোষণা কৰা হৈছে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে উচ্চতৰ মাধ্যমিকৰ কেতিয়া ফলাফল ঘোষণা কৰা হ'ব আনুষ্ঠানিকভাৱে সেই কথা জনাছে এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ আজি যেতিয়া মেট্ৰিকৰ ৰিজাল্ট ঘোষণা কৰা হৈছে তাৰ পাছতেই এবাৰ উচ্চতৰ মাধ্যমিকৰ ফলাফলক লৈ এটা ডাঙৰ খবৰ উচ্চতৰ মাধ্যমিকৰ ফলাফলৰ দিন ঘোষণা এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ উচ্চতৰ মাধ্যমিকৰ ফলাফলৰ দিন ঘোষণা কৰা হৈছে এপ্ৰিলৰ শেষ অথবা মেৰ প্ৰথম ভাগত ঘোষণা হ'ব উচ্চতৰ মাধ্যমিকৰ ফলাফল শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ আনুষ্ঠানিক ঘোষণা যিসকল পৰীক্ষাৰ্থীয়ে উচ্চতৰ মাধ্যমিকত অৱতীৰ্ণ হৈছিল সেই পৰীক্ষাৰ্থীসকলৰ বাবে ডাঙৰ খবৰ মেট্ৰিকৰ ফলাফলক লৈও মন্তব্য কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে মেট্ৰিকৰ ফলাফল ঘোষণা কৰাৰ পাছতে উচ্চতৰ মাধ্যমিকৰ ফলাফলক লৈ ডাঙৰ খবৰ অহা বছৰ 35 দিনৰ ভিতৰত ঘোষণা কৰা হ'ব মেট্ৰিকৰ ফলাফল আৰু এই কথা মন্তব্য কৰিছে অনুজ পেগুৱে মেট্ৰিকৰ ফলাফলৰ স্থান শব্দ আমি ব্যৱহাৰ কৰা নাই অৰ্থাৎ ৰেংক শব্দটো ব্যৱহাৰ কৰা নাই বুলি এইবাৰ মন্তব্য কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে আৰু উচ্চতৰ মাধ্যমিকৰ ফলাফল কেতিয়া ঘোষণা কৰা হ'ব আজি আনুষ্ঠানিকভাৱে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে জনাইছে এপ্ৰিলৰ শেষ অথবা মেৰ প্ৰথম ভাগত ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ ফলাফল অৰ্থাৎ অতি শীঘ্ৰেই উচ্চতৰ মাধ্যমিকৰ ফলাফলো ঘোষণা কৰা হ'ব বুলি জনাইছে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে আৰু মাত্ৰ 10টা দিনৰ ভিতৰতে ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ ফলাফল যিহেতু মেট্ৰিকৰ ফলাফল ঘোষণা কৰাৰ পাছতে প্ৰশ্ন উত্থাপন হৈছিল যে কেতিয়া উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণা কৰা হ'ব আৰু আজি আনুষ্ঠানিকভাৱে উচ্চতৰ মাধ্যমিকৰ ফলাফলক লৈ বৃহৎ মন্তব্য কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে লগতে মন্তব্য কৰিছে অহা বছৰ মাত্ৰ 35 দিনৰ ভিতৰতেই মেট্ৰিকৰ ফলাফল লাভ কৰিব শিক্ষাৰ্থীসকলে এই মুহূৰ্তত শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ মন্তব্য আছে প্ৰথমতে শুনক মন্তব্য ষোল্ল ফেব্ৰুৱাৰীৰ পৰা 4 মাৰ্চলৈকে মেট্ৰিক পৰীক্ষা SSLC পৰীক্ষা অনুষ্ঠিত হৈছিলে আৰু আমি 45 দিনৰ ভিতৰত তাৰমানে 1.5 মাহৰ ভিতৰতে এইবাৰ ফলাফল ঘোষণা কৰিছোঁ আৰু মই এই বছৰ আগতীয়াকৈ ঘোষণা কৰিব বিচাৰোঁ যে অহা বছৰ আৰু 10 দিন আমি আগুৱাই যাম তাৰমানে আমি 35 দিনৰ ভিতৰত আমি ফলাফল অহাবাৰ ঘোষণা কৰাৰ কাৰণে টাৰ্গেট ৰাখিছোঁ ফলাফল যথেষ্ট আশাব্যঞ্জক 75.7 অলমষ্ট 76% ষ্টুডেণ্টে পাছ কৰিছে সকলো উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীলৈ মোৰ শুভেচ্ছা জনাইছোঁ যিসকল অনুত্তীৰ্ণ তেওঁলোককো মই উৎসাহ যোগাওঁ যে তেওঁলোকে যাতে পুনৰ প্ৰস্তুতি চলায় এটা প্ৰচেষ্টা চলায় আৰু নিশ্চিতভাৱে তেওঁলোকৰ দ্বিতীয় এটেম্পটত তেওঁলোকো সফল হ'ব বাকী যিটো ষ্টেণ্ড কৰা নকৰা সেইটো অন্য ৰাষ্ট্ৰত ক'তো নাই বা অন্য দেশতো তেনেকৈ কোনো নাই আৰু এই ষ্টেণ্ডটো বা পজিশ্যনটোৱে উচ্চ শিক্ষাৰ কোনো অনুষ্ঠানত নামভৰ্তিৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীক কোনো ধৰণে সহায় নকৰে তেওঁলোকে কম্পিটিটিভ অল ইণ্ডিয়া কম্পিটিটিভ এক্সামিনেশ্যনত যাবই লাগিব আমি অন মেৰিট কোনে মানে আটাইতকৈ বেছি নম্বৰ পাইছে সেইটো কৈছোঁ কিন্তু পজিশ্যন শব্দটো আমি নাই লিখা পজিশ্যন শব্দটো আমি নাই লিখা মূলতঃ পাছ ফেইল আৰু যিহেতু সৰ্বভাৰতীয় প্ৰতিযোগিতামূলক পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকল যাবই লাগিব তেওঁলোকে হঠাৎ ক্লাছ 12 পাছ কৰি প্ৰিপেৰেশ্যন কৰিলে সফল হ'ব নোৱাৰে এতেকে 9-10ৰ পৰাই যাতে তেওঁলোকৰ অনুশীলন হয় তাৰ কাৰণে আমি MCQ কুৱেশ্যন আমি এবাৰ দিছিলোঁ আধা আৰু তাৰ কাৰণে আমি শিক্ষকসকলক প্ৰশিক্ষণ দিছিলোঁ আৰু শিক্ষকসকলক গৈ প্ৰশিক্ষণ লৈ গৈ তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক আগতীয়াকৈ তেওঁলোকে কেনেধৰণৰ প্ৰশ্ন আহিব সেইটো তেওঁলোকক জনাইছে শিকাইছে যে মাল্টিপল চইচ কুৱেশ্যনত কেনেধৰণে উত্তৰ কৰিব লাগে তো উত্তীৰ্ণৰ হাৰ সেইকাৰণে বৃদ্ধি পাইছে আৰু ইয়ে ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যতে JEE NEET তাৰোপৰিও ক্লেট কমন ল এণ্ট্ৰেন্স এক্সামিনে এডমিশ্যন টেষ্ট বা তেওঁলোকৰ আজিকালি ইউনিভাৰ্চিটিৰ ডিগ্ৰী কৰ্চত এডমিশ্যনৰ কাৰণেও অল ইণ্ডিয়া কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্ট হয় এই পৰীক্ষাবিলাক দিয়াত তেওঁলোকক সহায় কৰিব খুব সোনকালে ঘোষণা হ'ব মইতো ভাবোঁ যে এপ্ৰিল মাহৰ ভিতৰত নহ'লেও মেৰ প্ৰথম সপ্তাহৰ ভিতৰতো ফলাফল প্ৰকাশ হৈ যাব আৰু আপোনালোকে মন্তব্য শুনিছে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ উচ্চতৰ মাধ্যমিকৰ ফলাফলক লৈ বৃহৎ মন্তব্য কৰিছে এপ্ৰিলৰ শেষ অথবা মেৰ প্ৰথম ভাগত ঘোষণা হ'ব ফলাফল আৰু আনুষ্ঠানিকভাৱে জনাইছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে মেট্ৰিকৰ ফলাফলক লৈও মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে অহা বছৰ 35 দিনৰ ভিতৰত মেট্ৰিকৰ ফলাফল ঘোষণা হ'ব বুলি জনাইছে আৰু এইবাৰ মেট্ৰিকত স্থান শব্দটো ব্যৱহাৰ কৰা নাই বুলি জনাইছে শিক্ষামন্ত্ৰীগৰাকীয়ে আৰু মেট্ৰিকৰ ফলাফল ঘোষণা হোৱাৰ পাছতে যিহেতু
প্রশ্ন উত্থাপন হয়েছিল যে কেতিয়া ঘোষণা হব উচ্চতর মাধ্যমিকর ফলাফল। আজ আনুষ্ঠানিকভাবে শিক্ষামন্ত্রীগুলিয়ে উচ্চতর মাধ্যমিকর ফলাফলক লৈ বৃহৎ মন্তব্য করেছে। কি কৈছিল শিক্ষামন্ত্রীগুলিয়ে পুনৰ শুনক মন্তব্য। ফেব্রুয়ারির পর 4 মার্চলৈকে মেট্রিক পরীক্ষা SSLC পরীক্ষা অনুষ্ঠিত হয়েছিল আর আমি 45 দিনের ভিতর তার মানে 1.5 মাহের ভিতরতে এইবার ফলাফল ঘোষণা করেছো। আর মানে এই বছর আগতীয়াকে ঘোষণা করব বিচার যে অহা বছর আরো 10 দিন আমি আগুয়ে যাম, তার মানে আমি 35 দিনের ভিতর আমি ফলাফল অহাবার ঘোষণা করার কারণে টার্গেট রাখিছো। ফলাফল যথেষ্ট আশাব্যঞ্জক, 75.7 অলমোস্ট 76% স্টুডেন্ট পাস করেছে। সকল উত্তীর্ণ ছাত্র ছাত্রীলে মোর শুভেচ্ছা জানাইছো। যখন অনুত্তীর্ণ মানে উৎসাহ যোগাও যে যাতে পুনের প্রস্তুতি চলায় একটা প্রচেষ্টা চলায় আর নিশ্চিতভাবে দ্বিতীয় এটেম্পট সফল হব। বাকি যুক্ত স্ট্যান্ড করা নকরা এই অন্য রাষ্ট্র কতো নাই বা অন্য দেশতো কোনো নাই। আর এই স্ট্যান্ডটো বা পজিশনটে উচ্চ শিক্ষার কোনো অনুষ্ঠানের নামভর্তির ক্ষেত্রে ছাত্র ছাত্রী কোনো ধরনের সহায় নকরে। কম্পিটিটিভ অল ইন্ডিয়া কম্পিটিটিভ এক্সামিনেশনত যাবই লাগিব। আমি অন মেরিট কোনে মানে আটাইতকৈ বেশি নম্বর পাইছে সেটু কইছো, কিন্তু পজিশন শব্দটা আমি নাই লিখা, পজিশন শব্দটা আমি নাই লিখা, মূলত পাস ফেইল। আর যেহেতু সর্বভারতীয় প্রতিযোগিতামূলক পরীক্ষাত ছাত্র ছাত্রী সকল যাবই লাগিব, তেওঁলোকে হঠাৎ ক্লাস 12 পাস করে প্রিপারেশন করলে সফল হব নোৱাৰে। এতেকে 9-10 পৰাই যাতে তেওঁলোকৰ অনুশীলন হয় তার কারণে আমি MCQ কুয়েশন আমি এবার দিছিলোঁ আধা, আর তার কারণে আমি শিক্ষকসকলক প্রশিক্ষণ দিছিলোঁ। আর শিক্ষকসকলক গৈ প্রশিক্ষণ লৈ গৈ তেওঁলোকে ছাত্র ছাত্রীসকলক আগতীয়াকে তেওঁলোকে কেনে ধরনের প্রশ্ন আহিব সেটো তেওঁলোকক জনাইছে, শিকাইছে যে মাল্টিপল চয়েস কুয়েশনত কেনে ধরনের উত্তর করব লাগে। তো উত্তীর্ণ হার সেই কারণে বৃদ্ধি পাইছে। আর ইয়ে ছাত্র ছাত্রীসকলক ভবিষ্যতে JEE, NEET তারপর ক্লেট কমন ল এন্ট্রেন্স এডমিশন টেস্ট বা আজিকালি ইউনিভার্সিটির ডিগ্রি কোর্সত এডমিশনের কারণেও অল ইন্ডিয়া কমন ইউনিভার্সিটি এন্ট্রেন্স টেস্ট হয়, এই পরীক্ষাবিল দিয়াত সহায় করব। খুব সালে ঘোষণা হব, মানে তো ভাবো যে এপ্রিল মাহর ভিতর নহলেও মে'ৰ প্রথম সপ্তাহের ভিতর ফলাফল প্রকাশ হয়।